নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলো ভালে কুশলে আছে নিশ্চয়, ময়ো ভালে আছোঁ। আৰু পুৱাৰ ভাত কেইটামান খাই লৈ ঘৰৰে জিকা লাগিছিলে, পিছফালে এজোপা জিকা হৈছিল, জিকাজোপা লাগি আছিলে আমি গমেই নাপাওঁ, জংঘল হৈ গৈছিল। জিকা, জাতিলাও, তাৰপিছত লেচেৰা মা গোটেই একেলগে একেখন চাঙতে উঠাই দিছিলোঁ। মায়ে চাংখনো ভাঙি পৰিলে, একদম জংঘল হৈ আছিল। আজি মই আদা আনিবৰ কাৰণে তলত আদা, ওপৰত চাংখনত জিকা, জাতিলাও, লেচেৰা মা আৰু তলত আদা আছিলে। আদা আনিবলৈ গৈ দেখিলোঁ কেইবাটাও জিকা লাগি আছে। তাৰপিছত ঘৰৰে জিকা চাৰি পাঁচটা চিঙি আনিলোঁ আৰু জিকা ভাতত দি, আলু এটা ভাতত দি তেনেকৈ খালোঁ। ইমান মিঠা ঘৰৰ জিকা, এসাঁজ সাৰ নিদিয়া খাব পাৰিলেও বহুত বেছি বোলো, বহুত ভাল তেনেকৈ বুলি ভাবি ভাততে জিকা দি ভাত খালোঁ। ভাল লাগে খাই, তেনেকৈও খাই নাই আপোনালোকে, ভাল লাগে। তেনেকৈ ভাতকেইটামান খালোঁ, খাই লৈ নখবোৰ ইমান দীঘল হৈছে, এতিয়া নখকেইটামান কাটোঁ। বাৰান্দাখনত আগফালে বহি লৈছোঁ, নখ কাটোঁ। হেৰি দীঘল হ'লে লেতেৰা হয়, আৰু আমাৰ পানীবোৰ আইৰণ যে বহুত পুতুক পুতুক লেতেৰা হয়। কাটি থ'লে বাৰু লেতেৰাটো ইমান হেৰি নহয়, দীঘল হ'লে পুতুককৈ ভিতৰৰ ফালে চেক ধৰিলে যাব নোখোজে। নেমু মাৰিলেও যায়, কিন্তু পাচলি চাচলি কাটি থাকিলে বৰ বেয়া চেক এটা ধৰে পাচলিৰ। এইকেইদিন কল খাই আছিলোঁ, কাচকল, কাচকল ভাজি। আহি ৰাম কৈছেহেনে আৰু কাচকলৰ হেৰি চেকটো নাযায়ে নাযায়। যেনেকৈ ডালিম গুচালে, মই এতিয়া ডালিম খাবলৈকে বেয়া পোৱা হ'লোঁ, মানে খাবলৈকে গুচালে ইমান বেছি ৰং ধৰে, নেমু মাৰিলেও নাযায়, ইমানেই দিগদাৰ এৰুৱাবলৈ। লেতেৰা লাগে হাতখন, অকল নখকেইটা বুলিয়ে নহয় গোটেই হাতখনৰ সৈতে গলা পৰি যায়। কিন্তু ডালিম খোৱাই নাই বহুতকেইদিন, সেইকাৰণে কথাটো খাব লাগিব। ডালিম নোখোৱা বহুতদিন হ'ল, এবাৰ গ'লে মেডিকেল গ'লে হিমগ্লোবিনটো টেষ্ট কৰি এবাৰ ডালিম খাব লাগিব কিবা। আৰু এটা কথা আপোনালোকৰ লগত পাতিব খুজিছোঁ মানে কি, আমাৰ এইফালে মানে সাতমাহ প্ৰেগনেঞ্চি যেতিয়া সাতমাহ হয় তেতিয়া এটা কিবা খুওৱাৰ নিয়ম আছে, কিবা খুৱায় মানে কি, দেউতা অ' মামী আহিলে, মামী আহিছে। তাৰপিছত কি হয়, খুওৱাৰ এটা নিয়ম আছে এইফালে আছে আৰু, সেইটো খুৱাই মানে কি ভালকৈ যি যি খাব মন যায়, মানে যিগৰাকী প্ৰেগনেঞ্চি তিৰোতা হয় তেওঁ মানে যি যি খাব মন যায় তেওঁক ৰান্ধি বাঢ়ি খুওৱা হয়, তেনেকুৱা এটা নিয়ম আছে আৰু সেইখিনি কৰে মাকৰ ঘৰৰ মানুহে। আৰু মোৰ কথাটো হ'ল, আমাৰ মাহঁতৰ ফালে এই নিয়মটো নাই, আমি দেখা নাই, মাহঁতেও দেখা নাই, নিয়মটো নাই নাই কাৰণে মাহঁতে ইমান ভবা নাই। মাহঁতে অৱশ্যে ওচৰতে আমাৰ দুখন থান আছে, মায়ে তাতে শৰাই চৰাই দিলে মোৰ নামতে, মইতো যাব নোৱাৰোঁৱে, সম্ভৱে নহয়, সেইকাৰণে মায়ে কৈছে তাতে শৰাই চৰাই দিলে মোৰ কাৰণে, এখন থানত হেৰিও দিলে। এতিয়া আমাৰ সেইফালে বৰপ্ৰসাদ বুলি কয়, যদি ভাত খুৱায় ভকতক থানতে নামঘৰৰ ভিতৰত বা থানত, তেতিয়া বৰপ্ৰসাদ বুলি কয়, আৰু এখনত পায়স চায়স খুৱাই দিলে। ইয়ালৈ নাহে, নিয়মটো নাই কাৰণে হেৰি কৰা নাই। আৰু আমিও মানে ইমান পাতিব খোজা নাছিলোঁ, আচলতে সকলোকে মাতি খানাটো ভালকৈ খুৱায়, যিমান আত্মীয় কুটুম আছে সকলোকে মাতি পেলাই খুৱায়, কিন্তু আমি তেনেকৈ ভবা নাছিলোঁ, নাপাতোঁ বুলিয়ে আছিলোঁ। অলপ প্ৰব্লেমো হয়, প্ৰব্লেমো চলি আছে, আমাৰ অলপ প্ৰব্লেম আছে সেইকাৰণে। আৰু তাৰপিছত দেউতাই সিদ্ধান্ত ক'লে, নহয় নাপাতিলে নহ'ব, এইটোতো নিয়ম আমাৰ বহুত বছৰৰ পৰা পাতি অহা, বা এইটো আমাৰ চলি অহা নিয়ম, পাতিব লাগিব এনেকৈ কোৱাৰ কাৰণে। যিহেতু যিগৰাকী প্ৰেগনেঞ্চি তিৰোতা, তেওঁ আৰু তেওঁৰ গিৰিয়েকক খুওৱা যায়, গতিকে খুৱাবহে লাগে। মামী বেছি মানুহ মতা নাই, বেছি মানুহ মানে একেবাৰে মানুহ মতা নাই, মামী আহিছে, মামী গীতা মামী, দেখিয়ে থাকে আপোনালোকে মোৰ ভিডিঅ'বিলাকত, গীতা মামীয়ে বনাব, আমি খাম তেনেকৈ বুলিয়ে যোগাৰ কৰা হৈছে। কাকো মতা নাই, নামাতো ডাঙৰকৈ পতা নাই আৰু নাপাতোঁ। তাৰপিছত তাকে আজি অনুষ্ঠানটো কৰা হৈছে, মই ঘৰত শৰাই ভাগো দিলোঁ, শৰাই ভাগ দিব লাগে বোলে, ধূপ এডাল ধৰো জ্বলাব লাগে, সেইকাৰণে প্ৰসাদকেইটামান আনি অলপ কল নাৰিকল আনি তেনেকৈ শৰাই ভাগো আগবঢ়াইছোঁ। আগবঢ়াই পেলাই তেনেকৈ মামীয়ে ৰান্ধিব, আমি খাম আৰু, বিশেষ একো আয়োজন কৰা নাই। সেইটো অনুষ্ঠান এইফালে আছে, তাতে বহুত ডাঙৰকৈ পাতে, ময়ো খাই পাইছোঁ, বহুত ডাঙৰকৈ পাতে আচলতে অনুষ্ঠানটো, গতিকে আমাৰ পতা নহ'ল আৰু, নাপাতোঁ বুলি আছিলোঁ, কিন্তু নিয়মটো যিহেতু কৰিব লাগিব সেইকাৰণে কৰা হৈছে আজি অকণমানিকৈ এনেই ঘৰতে আৰু। তাৰপিছত সেইটোৱে কথা, সেইটো কথাই পাতোঁ বুলি কৈছিলোঁ আপোনালোকৰ লগত। সেয়াই আৰু, আপোনালোকৰ ক'ত ক'ত নিয়ম আছে ক'বচোন, আৰু আমাৰ সেইফালৰ মানুহে যদি কোনোবাই চায় মোৰ ভিডিঅ' তেতিয়া ক'বচোন কাৰোবাৰ পাতে নেকি। আমাৰ সেইটো অঞ্চলত আমি আজিলৈকে পোৱা নাই, আমাৰ মাহঁতেও পোৱা নাই, মানে এনেকুৱা অনুষ্ঠান নাপাতে,
কিন্তু এতিয়া যদি নতুনকৈ কোনোবাই ক'ৰবাত পাতিছে সেইটো কথা আমি নাজানো। গতিকে কোনোবাই যদি জানে বা কাৰোবাৰ যদি পাতে মোক কমেণ্ট কৰি জনাবচোন। আৰু ভাত খাবলৈ বুলি ৰেডি হৈ ল'লোঁ, চাদৰ মেখেলা পিন্ধি ল'লোঁ। চাদৰ মেখেলা পিন্ধিব লাগে বোলে মায়ে ক'লে, চাদৰ মেখেলা আজি পিন্ধি লোৱা। গোঁসাই ঘৰত সেৱা কৰিলোঁ দুইজনে, সেৱা কৰি এতিয়া ভাত খাম। ৰন্ধা বঢ়া হৈ গ'ল আৰু এখন চাদৰ পালোঁ মায়ে দিলে। গৰমতে গৰমতে অৱস্থা বেয়া, কি হ'ব, গৰমতে ভাত খাম আৰু লাহেকৈ। এয়া আজি আমাৰ আইটেম ভাত, পোলাও, ভাজা মাছ, পকোৰা, নৰসিংহ পাত দিয়া আৰু নৰসিংহ পাত নিদিয়া, মাছৰ জ্বালা, ছালাড, মিক্স চব্জি, বৰবনাই টেঙা, হাঁহৰ মাংস, দালি, পায়স, আৰু এইফালে দৈ, মিঠাই, পনীৰ আছে আৰু গোটেই এসোপামান খাবলৈ লৈছোঁ দেই আজি। ভগৱানেহে জানে আৰু এয়া আমাৰ আইটেম আজি। আৰু এগৰাকী আমাৰ ৰান্ধনী, এই ৰান্ধনীগৰাকী পনীৰ বনাবলৈকে থাকি গ'ল ৰান্ধনী কট। বানবাতি দিলে চামুচ লাগবো, তাতে চামুচ গিহান আছে না? ভাত পানী খাই অলপ শুলো, শুই উঠিলো, উঠি অকণমান আৰু 5 মিনিটমান মাথাটোৰে বিষালে ভালকে টোপনি নগ'ল। এতিয়া ভিডিঅ'টো ইমানতে সামৰি দিওঁ, আজি খানাটো সিমানেই আছিল, অনুষ্ঠপীয়া এটা খানা। গতিকে বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰ লগ পাম আপোনালোকক। বাই বাই।